গুড মৰ্ণিং এভৰিৱান আপোনালোকৰ বাবে আৰু এটা গুড নিউজ যিহেতু কালি এটা ভিডিঅ' দিছিলো আই টি ভি পিৰ ওপৰত প্ৰায় ছেভেণ্টি থ্ৰীটা পোষ্ট ওলাইছিল এই ছেভেণ্টি থ্ৰীটা পোষ্টত কেনেকৈ এপ্লাই কৰিব লাগে বা কেনেকে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে তাৰ ওপৰত যদি ভিডিঅ' লাগে তেনেহ'লে কমেণ্টত জনাব ঠিক তেনেদৰে আজিও ওলাইছে আই টি ভি পি টেলিকমত পোষ্ট ট'টেল পোষ্ট আছে তিনিশ নব্বৈটা এই তিনিশ নব্বৈটা পোষ্টক তিনিটা ভাগত ভাগ কৰিছে প্ৰথমটো হৈছে এছ আই অৰ্থাৎ চাব ইনস্পেক্টৰ তাৰ পিছত হৈছে হেড কনষ্টেবল এইচ চি তাৰপিছত হৈছে কনষ্টেবল চি এতিয়া টেলিকমৰ ভিতৰত যিহেতু এইকেইটা পোষ্ট ওলাইছে আই টি বি পিৰ প্ৰথম পোষ্ট হৈছে এছ আই অৰ্থাৎ চাব ইনস্পেক্টৰ টেলিকম এছ আইত ওলাইছে টুটেল পোষ্ট ছেভেনটিন সোতৰটা পোষ্ট ওলাইছে তাৰ বাবে এডুকেচনেল কোৱালিফিকেশ্যন লাগিব গ্ৰেজুৱেশ্যন যিহেতু আপোনালোকে নিশ্চয় গম পাই যে এছ আৰ বাবে যদি এপ্লাই কৰিব লগা হয় তেনেহ'লে নিশ্চয় গ্ৰেজুৱেশ্যনটো কমপ্লিট কৰা হ'ব লাগে চ' কমপ্লিট কৰা হ'লে আপোনালোকে এছ আৰ বাবে এপ্লাই কৰিব পাৰিব তাৰ পিছত আহিল এইচ চি অৰ্থাৎ হেড কনষ্টেবল হেড কনষ্টেবল টেলিকমত ট'টেল পোষ্ট ওলাইছে ওৱান ফাইভ ফাইভ অৰ্থাৎ এশ পচপন্নটা পোষ্ট এই এশ পচপন্নটা পোষ্টত এপ্লাই কৰাৰ বাবে যদি আপোনালোকে টুৱেলভ পাছ কৰিছে অৰ্থাৎ হাই ছেকেণ্ডেৰী পাছ কৰিছে তেনেহ'লে এইটো পোষ্টত এপ্লাই কৰিব পাৰিব কোনো ধৰণৰ প্ৰব্লেম নহয় নটিফিকেশ্যন হয়তো এইটো উল্লেখ কৰা নাই যে কোনটো পোষ্টৰ বাবে কিমান এডুকেচনেল কোৱালিফিকেশ্যন লাগিব চ' মই ইণ্টাৰনেটত ছাৰ্চ কৰি আপোনালোকৰ লাভ হোৱাৰ বাবে সকলোখিনি ভালদৰে বুজাই দিবলৈ চেষ্টা কৰিছোঁ তাৰে পিছত আহিল চি অৰ্থাৎ কনিষ্টেবল কনিষ্টেবলৰ পোষ্টত এপ্লাই কৰাৰ বাবে আপোনালোকে মেট্ৰিক পাছ কৰিলে হ'ব যদি আপোনালোকে মেট্ৰিক পাছ কৰিছে বা মেট্ৰিকুলেশ্যন অৰ্থাৎ টেন পাছ কৰিছে তেনেহ'লে কনিষ্টেবলৰ বাবে এপ্লাই কৰিব পাৰিব আৰু কনিষ্টবলত আছে সবচে বেছি প'ষ্ট ট'টেল প'ষ্ট আছে টু ওৱান এইট প্ৰায় দুইশ ওঠৰটা পোষ্ট আছে সকলোখিনি গম পালে পোষ্ট কি কি আছে গম পালে কিমানটা পোষ্ট ক'ত আছে সেইটোও গম পালে আকৌ এবাৰ কৈ দিছো আপোনালোকে যদি এছাত কমপ্লিট কৰিব বিচাৰে বা এছাত এপ্লাই কৰিব বিচাৰে তেনেহ'লে গ্ৰেজুয়েশ্যন পাছ কৰা হ'ব লাগিব গ্ৰেজুয়েশ্যন পাছ কৰাৰ লগতে তাতে ট'টেল পোষ্ট আছে ছেভেণ্টিন অৰ্থাৎ সোতৰটা পোষ্ট আছে তাৰপিছত যদি আপোনালোকে এইচ চি অৰ্থাৎ হেড কনষ্টেবলত এপ্লাই কৰিব বিচাৰে তাতে ট'টেল পোষ্ট আছে ওৱান ফাইভ ফাইভ এশ পঁচপন্নটা আৰু তাত এপ্লাই কৰাৰ বাবে হাই ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব তাৰে পিছত আহিল কনষ্টেবল কনষ্টেবল পোষ্টত এপ্লাই কৰাৰ বাবে টেন পাছ কৰা হ'ব লাগিব লগতে ট'টেল পোষ্ট আছে টু ওৱান এইট প্ৰায় দুইশ ওঠৰটা পোষ্ট আছে আপোনালোকে গম পালে পোষ্ট আছে তিনিটা ধৰণৰ ক'ত কিমানটা পোষ্ট আছে তাৰপিছত আহিল দৰমহাটো যদি আপোনালোকে এছ আত এপ্লাই কৰে তেনেহ'লে এছাৰ বাবে দৰমহাটো ৰখা হৈছে পয়ত্ৰিশ হাজাৰ চাৰিশ টকাৰ পৰা অৰ্থাৎ থ্ৰী ফাইভ ফ'ৰ ফ'ৰৰ পৰা ওৱান ওৱান টু ফ'ৰ জিৰ' অৰ্থাৎ এক লাখ বাৰ হাজাৰ চাৰিশ টকা ৰখা হৈছে ট'টেল এছ আৰ বাবে অৰ্থাৎ এছ আৰ বাবে দৰমহাটো ৰখা হৈছে পয়ত্ৰিছ হাজাৰ চাৰিশৰ পৰা এক লাখ বাৰ হাজাৰ চাৰিশ টকালৈকে দৰমহা ৰখা হৈছে এছ আইৰ বাবে অৰ্থাৎ চাব ইনস্পেক্টৰৰ বাবে তাৰে পিছত আহিল এইচ চি হাইড কনষ্টেবলৰ বাবে দৰমহাটো ৰখা হৈছে পঁচিছ হাজাৰ পাঁচশৰ পৰা একাশী হাজাৰ এশ টকালৈকে টু ফাইভ ফাইভ জিৰ' জিৰ' পৰা এইট ওৱান ওৱান জিৰ' জিৰ' অৰ্থাৎ একাশী হাজাৰ এশ টকালৈকে ৰখা হৈছে এইচ চিৰ দৰমহাটো অৰ্থাৎ হেড কনষ্টেবলৰ দৰমহাটো তাৰপিছত আহিল চি অৰ্থাৎ কনিষ্টেবল কনিষ্টেবলৰ বাবে দৰমহাটো ৰখা হৈছে একৈছ হাজাৰ সাতশৰ পৰা ঊনাশী ঊনসত্তৰ হাজাৰ এশ টকালৈকে আপোনালোকে নিশ্চয় গম পাইছে দৰমহাখিনি হেড কনষ্টেবলৰ বাবে ৰখা হৈছে পঁচিছ হাজাৰ পাঁচশৰ পৰা একাশী হাজাৰ এশ টকালৈকে কনিষ্টেবলৰ বাবে ৰখা হৈছে একৈছ হাজাৰ সাতশৰ পৰা ঊনসত্তৰ হাজাৰ এশ টকালৈকে তাৰে পিছত আহিল এছ আই এছ আইৰ বাবে ৰখা হৈছে পঁয়ত্ৰিছ হাজাৰ চাৰিশৰ পৰা এক লাখ বাৰ হাজাৰ চাৰিশ টকালৈকে দৰমহা এটা গ্ৰেট পে অৰ্থাৎ বহুত লাৰ্জাৰ নাম্বাৰ দৰমহা ৰখা হৈছে চ' আপোনালোকৰ বাবে ভাল খবৰ লগতে মোৰ ফালৰ পৰা বেষ্ট টু চেষ্ট থাকিল এইবাৰ আপোনালোকে আই টি বি পিত চাকৰি লওক আই টি বি পিত এটা বহুত ডাঙৰ প্ৰব্লেম আছে এডমিট কাৰ্ড নাহে আগতে প্ৰায় দুটা তিনিটা এপ্লাই কৰা আছে মানুহৰ কিন্তু এতিয়ালৈকে এডমিট কাৰ্ড অহা নাই

যদি এছ চি আৰু এছ টি হয় তেতিয়া কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে বুজি পালে তাৰে পিছত আহিল কনিষ্টেবল আৰু হেড কনষ্টেবল যদি আপোনালোকে হেড কনষ্টেবলত এপ্লাই কৰিব বিচাৰে তেনেহ'লে টুৱেলভ পাছ কৰা হ'ব লাগিব যদি কনিষ্টেবলত এপ্লাই কৰিব বিচাৰে টেন পাছ কৰা হ'ব লাগিব আৰু এপ্লিকেশ্যন ফিজ হ'ব হেড কনষ্টেবল আৰু কনষ্টেবলৰ বাবে অ বি চি আৰু জেনেৰেলৰ হাণ্ড্ৰেড ৰুপিজ আৰু এছ চি আৰু এছ টিৰ বাবে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে এইখিনি হ'ল এপ্লিকেশ্যন ফিজ অৰ্থাৎ আপোনালোকে দিবলগীয়া পইচা এপ্লাই কৰাৰ সময়ত এতিয়া আহিল লাষ্ট ডেট লাষ্ট ডেটটো হৈছে জিৰ' থ্ৰী টেন টু থাউজেণ্ড এইটিন অক্টোবৰ মাহৰ তিনি তাৰিখ লাষ্ট ডেট এইকেইদিনৰ ভিতৰতে আপোনালোকে এপ্লাই কৰিব লাগিব অফিচিয়েল ৱেবছাইটত গৈ তাৰ বাহিৰেও ডেছক্ৰিপশ্যনত এটা লিংক দি দিম যিটো লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰিব পাৰিব অফিচিয়েল নটিফিকেশ্যন আৰু সেই অফিচিয়েল নটিফিকেশ্যনত সকলোখিনি ডিটেইলছ পঢ়ি চাব পাৰিব পঢ়ি আপোনালোকে কেনেকে এপ্লাই কৰিব লাগিব বা কেনেকৈ এপ্লাই কৰিব পাৰিব সকলোখিনি ডিটেইলছ পাই যাব লগতে আপোনালোকৰ বাবে এটা কুৱেশ্যন আছে প্ৰথমতো সুধিছো যে আই টি বি পি যে ওলাইছে এই ছেভেণ্টি থ্ৰীটা পোষ্টৰ বাবে যদি এপ্লাই কৰাৰ বাবে ভিডিঅ' লাগে তেনেহ'লে মই আপোনালোকক দি দিম কাৰণ মোবাইলতে এপ্লাই কৰিব পাৰিব যদি নালাগে তেনেহ'লে কমেণ্টত জনাব লাগে যদি কমেণ্টত জনাব চ' আজিৰ ভিতৰত এইখিনিয়ে ছেকেণ্ড চেনেলত এটা নতুন ভিডিঅ' চ লিংক থাকিব ডেছক্ৰিপশ্যনত চেক কৰি আপোনালোকে ভিডিঅ'টো চাব কেনেকুৱাভাৱে কমেণ্টত জনাব আজিৰ ভিতৰত এইখিনিয়ে যদি ভিডিঅ'টো ভাল লগা নাই তেনেহ'লে ডিছলাইক কৰিব যদি একেবাৰে ভাল লগা নাই গালি পাৰিব যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ কৰিব নাপাৰিব আজিলৈ মানে পুনৰ লগ পোৱাৰ হাৰে মই যিটো মানি জয় আই অসম